নমস্কার, মই কৌশিক কলিতা, প্ৰবক্তা কলেজ অফ এডুকেশ্যন বকো, NIOSৰ DLED পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত পেপাৰ 508 প্ৰাথমিক স্তৰত কলা, শাৰীৰিক স্বাস্থ্য আৰু কৰ্মশিক্ষাৰ শিকন। ইয়াৰ প্ৰথম খণ্ডটো হ'ল কলা শিক্ষা। ইয়াৰ দ্বিতীয় গোট বা ইউনিট দৃশ্যকলা আৰু কাৰু শিল্প। এই ইউনিটটো কমপ্লিটলি প্ৰেক্টিকেল যদিও এই ইউনিটটো আমি কিছু জানিবলগীয়া কথা আছে, সেইখিনি কথা আমি আজি আলোচনা কৰিম। ইয়াৰ ধাতু আগ কথা, ইয়াৰ আগত অধ্যায়ত আমি ইতিমধ্যে কলা শিক্ষাৰ বিষয়ে পঢ়িলোঁ আৰু ইয়াৰ প্ৰাথমিক পৰ্যায়ৰ শিক্ষণত গুৰুত্বৰ বিষয়ে বুজিলোঁ আৰু ইয়াৰ প্ৰাথমিক পৰ্যায়ৰ শিক্ষণত গুৰুত্বৰ বিষয়ে বুজিলোঁ। আমি জানিলোঁ যে কলা শিক্ষা শিকণৰ প্ৰাৰম্ভিক পথ। ই এক আনন্দদায়ক আৰু নান্দনিক শিক্ষা বিজ্ঞানৰ যাত্ৰা। শিল্পকলা এক সৃজনীমূলক বিষয় য'ত সৌন্দৰ্যৰ দিশটো জড়িত হৈ আছে। কলা অভিধাটোৱে তেনে সকলোবোৰ সৃজনাত্মক উৎপাদনৰ কথা বুজায় যিবোৰ মানুহৰ সৃজনশীলতা আৰু কল্পনা শক্তিক উজ্বলাই তোলে। ই ছবি, ভাস্কৰ্য, আলোকচিত্ৰ, স্থাপত্য, সংগীত, নৃত্য, নাটক, সাহিত্য, কথাছবি আদিৰ দৰে মানৱ জীৱনৰ বিভিন্ন দিশ তথা অভিজ্ঞতাৰ প্ৰকাশক সামৰি লয়। চমুকৈ ক'বলৈ হ'লে কলা হ'ল সংযোগ আৰু সৃজনাত্মক প্ৰকাশৰ সাৰ্বজনীন ৰূপ। কলা হ'ল ভাষাৰ দৰে। যেতিয়া ভাষাৰ বিকাশ হোৱা নাছিল তেতিয়া শিল্পকলাই মানুহৰ ভাৱ অনুভূতি প্ৰকাশত সহায় কৰিছিল। গুহা চিত্ৰসমূহ হৈছে প্ৰাচীন চিত্ৰকলাৰ উদাহৰণ। দৈনন্দিন জীৱনৰ কাম কাজৰ অভিজ্ঞতা সঞ্চয় কৰি গুহাৰ বেৰত শিল, মাটি, পোৰা কাঠ, কয়লা আদিৰে কিছুমান ৰেখাচিত্ৰ অংকন কৰিছিল। সাধাৰণতে গুহাৰ বেৰত তেওঁলোকে দৈনন্দিন জীৱনৰ জন্তুৰ লগত হোৱা সংঘাতসমূহ অভিজ্ঞতা ছবিৰ মাধ্যমেৰে লিপিবদ্ধ কৰিছিল। শিল্প হ'ল মানুহৰ অতীত, বৰ্তমান আৰু ভৱিষ্যতৰ মাজৰ যোগসূত্ৰস্বৰূপ। শিকণৰ উদ্দেশ্য, এই পাঠটোৰ অন্তত আমি অতি সহজে ছবিৰ প্ৰক্ৰিয়াৰ বিষয়ে বুজিবলৈ সক্ষম হ'ম। এই পাঠটোৰ জৰিয়তে আমি দৃশ্যকলাৰ প্ৰাথমিক স্তৰটো ভালদৰে জানিবলৈ আৰু বুজিবলৈ সক্ষম হ'ম। এই পাঠটোৰ জৰিয়তে দৃশ্যকলাৰ বিভিন্ন পদ্ধতি, মাধ্যম আৰু ব্যৱহাৰিক আবেদনৰ বিষয়ে জানিম। এই পাঠটোৰ জৰিয়তে শিশুৰ মনৰ বহিঃপ্ৰকাশ আৰু সৃজনাত্মক দিশবোৰক উদগনি যোগোৱাত সহায় হ'ব। বিভিন্ন সংস্কৃতিৰ ভিন্নতা আৰু ইয়াৰ কলাত্মক দিশবোৰক বুজাত এই পাঠটোৱে সহায় কৰিব। চাৰুশিল্প বা ফাইন আৰ্ট আৰু কাৰুশিল্প বা ক্ৰাফ্ট। চাৰুশিল্প সৃষ্টিত সৌন্দৰ্যাত্মক দিশটোহে জড়িত হৈ থাকে, ইয়াৰ ক্ৰিয়াত্মক দিশটো গুৰুত্বপূৰ্ণ নহয়। চিত্ৰকলা, ভাস্কৰ্য আদি মাধ্যমেৰে সৌন্দৰ্যাত্মক দিশটোক প্ৰকাশ কৰে। শিল্পকৰ্মটো সৃষ্টি কৰোঁতে শিল্পীজনৰ আৱেগ জড়িত হৈ থাকে। এনে সৃষ্টিকৰ্মত শিল্পকৰ্মটোৰ মূল আৰ্হি এটাহে পোৱা যায়। কাৰুশিল্প সৃষ্টিত সৌন্দৰ্যাত্মক দিশটো জড়িত থাকে যদিও শিল্পটোৰ ক্ৰিয়াত্মক দিশটো বেছি গুৰুত্বপূৰ্ণ হয়। কাৰুশিল্প এটা পৰম্পৰাগত শিল্পকৰ্ম আৰু লোককলাৰ ভিতৰত অন্তৰ্ভুক্ত কৰিব পাৰি। ইয়াত সাজসজ্জাৰ দিশটো জড়িত থাকে। ইয়াত এটা মূল আৰ্হিৰ পৰা বহু শিল্পকৰ্ম সৃষ্টি কৰিব পৰা যায়। মৃৎশিল্প, গহনা, ধাতুশিল্প, কাঠ খোদাই ইত্যাদি কাৰুশিল্পৰ অন্তৰ্ভুক্ত। শিল্পকলাৰ মূল উপাদান, চিত্ৰকলা সৃষ্টিত কিছুমান গুৰুত্বপূৰ্ণ উপাদান জড়িত হৈ থাকে। এই উপাদানকেইটাক যিকোনো শিল্পৰে
মূলাধাৰ অথবা অবিচ্ছেদ্য উপাদান বুলি গণ্য কৰা হয়। সেই উপাদানকেইটা হৈছে ৰেখা। ৰেখা হ'ল বিন্দুৰ গতিময় ৰূপ। ছবিৰ বিষয়বস্তুক গতিময় ৰূপ দিবৰ বাবে ৰেখা ব্যৱহাৰ কৰা হয়। চিত্ৰকলাত ৰেখাৰ গুণ আৰু গুৰুত্ব অসীম। ৰেখা কেইবা প্ৰকাৰৰ আছে, সৰল ৰেখা, বেঁকা ৰেখা, ভঙা ৰেখা। এই ৰেখাসমূহক আকৌ শকত আৰু ক্ষীণ ৰেখাত ভাগ কৰিব পাৰি। কেনেকুৱা ৰেখা বা কি ৰেখা কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ হয় ইয়াৰ অকণমান আভাস ইয়াতে দিয়া আছে। যেনে আনুভূমিক হৰাইজেণ্টেল ৰেখা, আনুভূমিক ৰেখা যিটোক আমি হৰাইজেণ্টেল লাইন বুলি পেলাই কওঁ, অসীম বা ব্যাপ্তি প্ৰকাশ কৰে। যেনে ৰাস্তা বা পথ, ৰেল লাইন ইত্যাদি। দ্বিতীয়টো দিয়া আছে উলম্ব ৰেখা। উলম্ব ৰেখাই মহিমা প্ৰকাশ কৰে। উলম্ব ৰেখা মানে ভাৰ্টিকেল লাইন, যেনে বিল্ডিং এটাৰ উচ্চতা। ভঙা ৰেখাই গতিবিধি দেখুৱায়। ভঙা ৰেখা মানে হ'ল জিগজেগ লাইন, যেনে পাহাৰ, প্ৰচণ্ড শব্দ বুজোৱা ইত্যাদিত আমি জিগজেগ লাইন বা ভঙা ৰেখা ব্যৱহাৰ কৰোঁ। বেঁকা ৰেখা, কাৰ্ভ লাইন। বেঁকা ৰেখাই নান্দনিকতা প্ৰদানত সহায় কৰে, যেনে ফুল, মেঘ, পানীৰ ঢৌ ইত্যাদি। ইয়াৰ পিছত আহিছোঁ আকৃতি বা ফৰ্ম। সচৰাচৰ দৃশ্যমান জগতখনত আমি দেখা পোৱা প্ৰতিটো বস্তুৰে অভ্যন্তৰত এটা স্বকীয় আকৃতিয়ে দৃষ্টিত ধৰা দিয়ে। সেয়ে কোনো এটা বস্তুত আকাৰ আগতে তাৰ আকৃতিৰ বিশ্লেষণৰ প্ৰয়োজনীয়তা সৰ্বাধিক। সুষমতা, প্ৰপৰ্চন। কলাৰ সুষমতা আকাৰৰ সৈতে জড়িত থাকে। কোনো এটা বস্তুৰ এটা অংশই গোটেই বস্তুটোৰ আকাৰৰ সৈতে কেনেদৰে জড়িত সুষমতাই তাকেই প্ৰকাশ কৰে। যেনে আমাৰ এটা বাহুৰ আকাৰৰ সমগ্ৰ শৰীৰটোৰ সৈতে কিমান অংশৰে সৈতে জড়িত হৈ আছে সুষমতাই সেই যোগটো বাহিৰ কৰে। কথাটো স্কেল এপাতেৰে জুখি উলিওৱা জোখ মাখৰ সৈতে মিলে। কলাৰ ক্ষেত্ৰত বিষয়বস্তু এটাৰ ঊৰ্ধ বা নিম্ন জোখ বাহিৰ কৰা হয়। বেছিভাগ সময়তে বিষয়বস্তুটোৰ আকাৰৰ নিম্ন জোখ লোৱা হয়। কোনো এটা নিৰ্দিষ্ট দিশত জোৰ দিবলৈ এনে কৰা হয়। একেদৰে বিষয়বস্তু এটাৰ আকাৰ বঢ়াই জোখৰ কাৰণে বিষয়বস্তুটোৰ কোনো এটা নিৰ্দিষ্ট অংশ জোৰ দিয়া। কলাত কোনো বস্তুত অথবা মানৱ শৰীৰৰ মাজত থকা আকাৰৰ সম্পৰ্ক অতি গুৰুত্বপূৰ্ণ। গঠন বিন্যাস, ষ্ট্ৰাকচাৰ। আমি জানো যে কোনো এটা নিৰ্দিষ্ট বস্তুৰ আকাৰ থাকে আৰু লগতে গঠন থাকে। সাধাৰণতে গঠন আকাৰৰ ওপৰত নিৰ্ভৰ কৰে। তলৰ ছবিখন চাওক। ওপৰত ছবিত প্ৰথম নক্সাটো হ'ল আকৃতি। এইটো এটা ডিম্বাকৃতি ৰূপ। আকৃতিটো চাই আমি বস্তুটো কি সেয়া নিশ্চিতকৈ ক'ব নোৱাৰোঁ। দ্বিতীয় নক্সাটো হৈছে চকুৰ এটা গঠন। এই গঠনটোৰ বিকাশ কৰা হৈছে প্ৰথম নক্সাত থকা আকৃতিৰ পৰা। অৰ্থাৎ আমি জানিলোঁ যে গঠনে আকৃতিত অনুসৰণ কৰে। আকাৰ, আকাৰ হ'ল বন্ধ স্থানে আগুৰি থকা ক্ষেত্ৰ। ই দ্বিমাত্ৰিক। আকাৰ চেপেটা, ইয়াৰ কেৱল উচ্চতা আৰু প্ৰস্থতা থাকে। আকাৰৰ দুটা ভাগ, জ্যামিতিক আৰু সমযুক্ত। জ্যামিতিক আকাৰ যেনে বৃত্ত, বৰ্গ ইত্যাদি। সমন্বয়যুক্ত আকাৰবোৰ প্ৰকৃতিৰ পৰা লোৱা, যেনে ডাৱৰ, গছৰ পাত ইত্যাদি। আয়তন, ভলিউম। আয়তনৰ ধাৰণাটো আকাৰৰ সৈতে জড়িত। দুটা অথবা ততোধিক আকাৰ লগ লগাই এটা ত্ৰিমাত্ৰিক আকাৰ গঢ়াকে আয়তন বলা হয়। সাধাৰণতে আকাৰ চেপেটা। যদি আমি আকাৰ এটা লওঁ আৰু তাক ত্ৰিমাত্ৰিতা প্ৰদান কৰোঁ, ই আয়তনৰ ৰূপ লয়। আন অৰ্থত ত্ৰিমাত্ৰিক আকৃতিবোৰ আয়তন থাকে। ৰঙীন চিত্ৰাংকনৰ দৰে কোনো এটা দ্বিমাত্ৰিক কাৰ্যত কৃত্ৰিমভাৱে
ত্রিমাত্রিক আয়তন সৃষ্টি করিব পারে। কলাত প্রকৃত আর অন্তর্নিহিত দুয়োবিধ আয়তন প্রয়োগ করিব পৰা যায়। পরিসর নির্দিষ্ট বস্তু এটার পরিসর বা ক্ষেত্র থাকে। ছবিত পরিসর তিনি প্রকারের, যেনে অগ্রভূমি যাক আমি ফোরগ্রাউন্ড বলে কোম, মধ্যভূমি যাক আমি মিডিল গ্রাউন্ড বলে কোম, আর পৃষ্ঠভূমি যাক আমি ব্যাকগ্রাউন্ড বলে কোম। দুই ধরনের পরিসর থাকে, যেনে ধনাত্মক আর ঋণাত্মক পরিসর। কোনো বিষয়বস্তুর আকার উপস্থাপন করা স্থানক ধনাত্মক পরিসর বলে, বিষয়বস্তুর চৌপাশ আর মাজর স্থানক ঋণাত্মক পরিসর বলে। পৃষ্ঠফল বা টেক্সচার, পৃষ্ঠফল মানে হল শিল্পকর্ম এটার বাবে বাছি লওয়া পৃষ্ঠখনের গুণমান। শিল্পকর্মটো স্পর্শ করে অথবা দেখিলে হওয়া অনুভবেই ইয়ার পৃষ্ঠফলটক বুঝাত আমাক সহায় করে। আমি সাধারণতে বস্তুবর সহতা, মসৃণ, উজ্জ্বল, মিহি আদি শব্দরে ব্যাখ্যা করো। পৃষ্ঠফল দুই প্রকারের, প্রকৃত পৃষ্ঠ আর সাংকেতিক পৃষ্ঠ। দেখাত যেনে স্পর্শ করলেও ঠিক একে অনুভব হওয়া পৃষ্ঠবোরকে প্রকৃত পৃষ্ঠ বলে, যেনে সিরিজ কাকত, কোমল কপাহি বল, গছর খহতা ছাল অথবা মিহি জন্তুর নোম। কেতিয়াবা পৃষ্ঠবর দেখাত যেনে স্পর্শ করলেও ঠিক একে অনুভব নহবও পারে। অর্থাৎ কোনো এটা বস্তু দেখাত খহতা যেন লাগে, কিন্তু চুই চালে গম পোৱা যায় যে ই আসলতে মসৃণ। আমার দৃষ্টিভ্রম সৃষ্টি করিব পৰা পৃষ্ঠবোৰক সাংকেতিক অথবা দৃশ্যমান পৃষ্ঠফল বলে। যেনে এখন সাধারণ অথবা রঙিন চিত্রত খহতা পৃষ্ঠ এখনত মেকুরীর গার নোমবোর আসল নোমর দরে কমল দেখাকৈ অঁকা হব পাৰে। এতিয়া আমি আহিছোঁ ৰঙৰ প্ৰাথমিক ধাৰণালৈ। ৰঙে চিত্ৰকলাত মুখ্য ভূমিকা পালন কৰে। প্ৰতিত ৰঙৰ সৈতে আবেগ জড়িত হৈ থাকে। ছবিত পৰিৱেশ সৃষ্টি কৰিবলৈ আৰু ছা পোহৰ দেখুৱাবলৈ শিল্পীয়ে ৰঙৰ প্ৰয়োগ কৰে। ৰং সাধাৰণতে তিনি প্ৰকাৰৰ, প্ৰাথমিক ৰং, গৌণ ৰং। প্ৰাথমিক ৰং মানে প্ৰাইমাৰী কালাৰ, গৌণ ৰং মানে ছেকেণ্ডাৰী কালাৰ আৰু তৃতীয়ক ৰং বা টেৰিটৰী কালাৰ। প্ৰাথমিক ৰং তিনিটা, ৰঙা, নীলা আৰু হালধীয়া। এই তিনিটাক প্ৰাথমিক ৰং হিচাপে জনা যায়। এই ৰংসমূহ স্বকীয়। গৌণ ৰং ছেকেণ্ডাৰী কালাৰ, কমলা, বেঙুনীয়া, সেউজীয়া এই ৰংসমূহক গৌণ ৰং হিচাপে জনা যায়। প্ৰাথমিক ৰং মিহলাই এই ৰঙৰ উৎপাদন কৰা হয়। আমি তলত দেখুৱাইছোঁ যে ৰঙা আৰু হালধীয়া এই দুইটা ৰং মিশ্ৰণৰ ফলত আমি কমলা পাওঁ, ৰঙা আৰু নীলা মিশ্ৰণৰ ফলত আমি বেঙুনীয়া পাওঁ, নীলা আৰু হালধীয়া মিশ্ৰণৰ ফলত আমি সেউজীয়া পাওঁ। তৃতীয় ৰং, হালধীয়া কমলা, ৰঙা কমলা, ৰঙা বেঙুনীয়া, নীলা বেঙুনীয়া, নীলা সেউজীয়া, হালধীয়া সেউজীয়া এই ৰংসমূহক তৃতীয়ক ৰং হিচাপে জনা যায়। এই ৰংসমূহ প্ৰাথমিক ৰং আৰু গৌণ ৰং মিহলাই উৎপাদন কৰা হয়। প্ৰাথমিক, গৌণ আৰু তৃতীয়ক ৰঙৰ মাজৰ কিছুমান ৰং উষ্ণ প্ৰকৃতিৰ আৰু কিছুমান শীতল প্ৰকৃতিৰ, যেনে উষ্ণ ৰং ৰঙা, কমলা, হালধীয়া ইত্যাদি, শীতল ৰং নীলা, সেউজীয়া ইত্যাদি। বাওঁফালে ইয়াৰে কালাৰ হুইলটো দিয়া আছে। আকৌ ইয়াত এটা কথা উল্লেখ কৰা হৈছে যে বগা আৰু কলা ৰং ৰং হিচাপে ধৰা নহয়। বগা আৰু কলা ৰঙক আমি ৰং হিচাপে ধৰা নহয়। কেইবিধমান মিশ্ৰ ৰং, মিক্স কালাৰ কিছু ইয়াত দিয়া আছে। ৰঙা যোগ বগা গুলপীয়া, ৰঙা যোগ কলা বাদামী, ৰঙা যোগ সেউজীয়া মাটিয়া, হালধীয়া যোগ সেউজীয়া পাতল সেউজীয়া, নীলা যোগ বগা
পাতল নীলা, কলা যোগ বগা ছাই রং। পরিপ্রেক্ষিত বা পার্সপেক্টিভ, পার্সপেক্টিভ হল দ্বিমাত্রিক ছবি এখনত ত্রিমাত্রিক ধারণা সৃষ্টি করা। ছবি আঁকার সময় আমি কোনো বস্তু লক্ষ্য করিলে দেখিম যে যিমানে আমি বস্তুটোর পর দূরলৈ যাওঁ ই ক্রমান্বয়ে আমার দৃষ্টির পর সরু হয়ে যায় আর এটা সময় গৈ ই এটা বিন্দুত মিলিত হয়। ইয়াকে আমার চকুর দৃষ্টিভ্রম বলে কোয়া হয়। উদাহরণস্বরূপে যদি আমি এটা রেল আলির এটা মূরত ঠিয় হয়ে আনত মূরলৈ চাও তেতিয়া আমি রেল আলিত সিট মূরলৈ ক্রমান্বয়ে সরু হয়ে যাওয়া যেন দেখো আর এটা সময় ই এটা নির্দিষ্ট বিন্দুত মিলিত হবগৈ। প্রকৃততে তেনে নঘটে, বাস্তবত রেলর আলির দুয়োটা মূর সমান। ইয়াকে কয় পরিপ্রেক্ষিত। ছবি পরিপ্রেক্ষিতর বাবে কিছুমান গুরুত্বপূর্ণ উপাদানের প্রয়োজন হয়, যেনে আনুভূমিক রেখা হরাইজন লাইন, বিলয়বিন্দু ভেনিশিং পয়েন্ট আর সমকোণীয় রেখা আনুভূমিক রেখা। মাটির রেখা আর আকাশের রেখা যত মিলিত হয় সেই রেখাদলক আনুভূমিক রেখা হিসাবে ধরা হয়। বিলম্ববিন্দু, মানুষ এজনের চাক্ষু দৃষ্টির পর বস্তু এটা ক্রমান্বয়ে সরু দেখে আর এই দৃষ্টি গৈ এটা বিন্দুত মিলিত হয়, এই বিন্দুটকে বিলয়বিন্দু হিসাবে জানা যায়। সমকোণীয় রেখা, যিবোৰ রেখা বিলয়বিন্দুলৈ গতি করে। রঙের ক্ষেত্রতো পরিপ্রেক্ষতা ধারণার সৃষ্টি করবলৈ ছবিত ওচৰৰ বস্তুর ডাঠ আর দূরের বস্তুর পাতল রং ব্যবহার করা হয়। দৃশ্যকলার বিভিন্ন সামগ্রীর ব্যবহার, দৃশ্যকলার আমি বিভিন্ন ধরনের সামগ্রী ব্যবহার করবলগীয়া হয়, যেনে পেন্সিল। পেন্সিল আমি সাধারণত গ্রেফাইট পেন্সিল ব্যবহার করো। পেন্সিল এইচ বি, টু বি, থ্রি বি, ফোর বি, ফাইভ বি, সিক্স বি সাধারণত আঁকিবলে আমি ব্যবহার করো। এইচ বি মানে হল হার্ড ব্ল্যাক রং পেন্সিল। কালার পেন্সিল আমি ব্যবহার করো, ওয়াটার কালার পেন্সিল আছে, সার্কেল পেন্সিল আছে। রং, রং আমি কেবা প্রকারের রং আমি ব্যবহার করব পারো, ওয়্যাক্স কালার, ক্রেয়নস, অয়েল পেস্টেল, ড্রাই পেস্টেল, ওয়াটার কালার, পোস্টার কালার, অ্যাক্রেলিক কালার, অয়েল কালার, ইঙ্ক এক্সেট্রা। ইয়ার উপরও ছবি এঁকিবলে আমাক আরো কিছু বস্তুর প্রয়োজন হয়, যেনেক এখন ওয়াল হব পারে, সারফেস এটা সারফেস লাগিব, হয়তো সেইখান ওয়াল হব পারে বা এখন এখিলা কাগজ হব পারে, এখন কাপড় হব পারে, এখন ক্যানভাস হব পারে। পেন্সিল ব্যবহার করে ছবি অঁকার পিছত সেই ছবি মুছিবলৈ আমি রবর ব্যবহার করো, রবর হব পারে। তেনেকুৱাকে দৃশ্যকলার বিভিন্ন সামগ্রী ব্যবহার করা হয়। বিদ্যালয়ের ছাত্র ছাত্রীক করবলৈ দিব পৰা কিছুমান কলাসুলভ কার্যকলাপ তলত উল্লেখ করা হল। বিভিন্ন জ্যামিতিক রূপৰ পৰা অন্য আকৃতির বিকাশ, তলত উল্লেখ করা জ্যামিতিক আকৃতিসমূহৰ সহায়ত বিভিন্ন ধরনের বস্তুর ছবি আঁকিবলে চেষ্টা করক। ত্রিভুজ, বৃত্ত, রেক্টেঙ্গেল, চতুর্ভুজ, বর্গ ইত্যাদি। স্টিল লাইফ বা অবজেক্ট ড্রয়িং, স্টিল লাইফ অসমীয়াত স্থির চিত্র বলে কোম। স্টিল লাইফ ড্রয়িংয়ের অর্থ হল কোনো এটা বস্তু চাই অঁকা কার্য। কিছু বস্তু যেনে ফলমূল, ফুল, শাক পাচলি, পাত্র, কিতাব ইত্যাদি শিল্পীজনের সম্মুখত সজাই রখা হয় আর শিল্পীজনে সম্মুখত রখা বস্তুব ভালক পর্যবেক্ষণ করে চিত্রপটত আঁকিব লাগে। ইয়াত ছবি অঁকার সময় বস্তুবোৰৰ আকার, গঠন, আয়তন, পরিসর, পৃষ্ঠফাল ইত্যাদি শিল্পীজনের লক্ষ্য করিব লাগে। এনে করার ফলত শিল্পীজনের ছবি অঁকার দক্ষতা বঢ়ার লগতে সেই সমূহর বিষয়ে জ্ঞান লাভ করিব। স্টিল লাইফ ছা পোহর আন এক গুরুত্বপূর্ণ বিষয়। স্টিল লাইফ ড্রয়িং বিভিন্ন মাধ্যম যেনে পেন্সিল শেডিং, পানি রং, তেল রং মাধ্যমত করিব পারি। ছা পোহর লাইট এন্ড শেড, ছা পোহর ছবি এখনের বাবে গুরুত্বপূর্ণ বিষয়। ছবিত ছা পোহর সৃষ্টি করা হয় পেন্সিল শেডিং বা রঙর ব্যবহার করে।
ছবিত ছাঁ পোহৰ ব্যৱহাৰ কৰি ছবিখন ত্ৰিমাত্ৰিক এটা ভাৱ দিয়া হয়। ছাঁ পোহৰ ষ্টিল লাইফ ছবিৰ বাবে খুব প্ৰয়োজনীয়। উল্লেখযোগ্য যে ছবিত পোহৰৰ ধাৰণা প্ৰথমে ইটালীৰ ৰেনেছা ছবিৰ সহায়ত বিকাশ হৈছিল। ৰেনেছা চিত্ৰশিল্পী লিঅ'নাৰ্ডো ডা ভিঞ্চিৰ ছবিত ছাঁ পোহৰ ধাৰণাটো সফলভাৱে বিকাশ হৈছিল। তেওঁৰ ছবিত ছাঁ পোহৰৰ শৈলীটোক চিৰস্কোৰ বুলি জনা যায়। ছাঁ পোহৰৰ ধাৰণাটো ফটোগ্ৰাফী বা আন মাধ্যমৰ বাবেও প্ৰয়োজনীয় হয়। প্ৰকৃতি অধ্যয়ন বা নেচাৰ ষ্টাডি। প্ৰকৃতি অধ্যয়ন শিল্পৰ শিক্ষাৰ্থীৰ বাবে গুৰুত্বপূৰ্ণ বিষয়। প্ৰকৃতি অধ্যয়নে ছবি অঁকাৰ দক্ষতা বৃদ্ধি কৰিব পাৰে। প্ৰকৃতি অধ্যয়ন কৰি ছাত্ৰ ছাত্ৰীয়ে আনন্দ লাভ কৰিব পাৰে। বিভিন্ন ৰং আৰু আকাৰৰ ফুল, গছ, চৰাই, জন্তু ইত্যাদি প্ৰকৃতিৰ বিষয়সমূহ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰাটো প্ৰয়োজনীয়। বতৰৰ বিভিন্ন মুহূৰ্ত অধ্যয়ন কৰিলে ছাত্ৰ ছাত্ৰীৰ প্ৰকৃতি সম্বন্ধে অভিজ্ঞতা লাভ কৰিব পাৰে। কলাজ। চিত্ৰপটত বিভিন্ন ৰঙৰ কাগজৰ টুকুৰা আঠা লগাই অৰ্থপূৰ্ণভাৱে ৰচনা কৰাকে কলাজ বোলে। ছাত্ৰ ছাত্ৰীয়ে যিকোনো পেলনীয়া ৰঙীন কাগজ, মাৰ্বল পেপাৰ আদি কাটি বিভিন্ন আকৃতি তৈয়াৰ কৰি পেপাৰত আঠা লগাই কলাজ তৈয়াৰ কৰিব পাৰে। প্ৰথমে চিত্ৰপটত পেঞ্চিলৰ সহায়ত বিষয়টো আঁকি ল'ব লাগে। তাৰপিছত কাগজ ফালি আঠা লগাব। এই কলাজ আৰ্ট প্ৰথমে আৰম্ভ কৰিছিল 20 শতিকাৰ চিত্ৰশিল্পী পাবলো পিকাছোৱে। তলত কলাজ পেইণ্টিং এখন দেখুওৱা হৈছে। ধন্যবাদ।